মা, তোৰ চৰণ চুই দৌৰিবলৈ ওলাই আহিছোঁ চেলেঙি ফিল্ডলৈ। মুৰ্গীৰ ডিমটো মোকেই খুৱাই পঠিয়ালি ভাইটিক নিদি। মই দৌৰিম মা, মই মোৰ বুকুক কষ্ট দি হ'লেও দৌৰিম। মোৰ সংস্থাপন হ'ব অসম পুলিচত। পকা খুটাৰে তই সদায় ভাবি থকা ঘৰখন সাজিম। ভাইটিয়ে সেইদিনাৰ পৰা চাইকেল নাপায়, ক'লা তাইৰ ৰাস্তাত খেলিব নালাগিব। সিও আন বাপেকৰ পৰা পাব লগা সকলোখিনিয়ে পাব। তোৰ পুৰণি বেমাৰটোক অলপো উক দিবলৈ নিদিওঁ। ভাইটিকো অকলশৰীয়া হ'বলৈ কেতিয়াও নিদিওঁ। দেউতাই কৰা ভুলৰ ক্ষমা মোৰ কৰ্মৰে শুধৰাই পেলাম মা। আমাৰ অৱস্থা ভাল হ'লে গাঁৱৰ মানুহবোৰ আকৌ আহিব নহয়নে? তেন্তে মই দৌৰিম। মই দুৰ্বল ইমান, তোৰ গৰ্ভত থাকোঁতে খাবলৈকে পোৱা নাছিলিতো। সেয়েও মা, তথাপি তই একদম চিন্তা নকৰিবি। মনত আছে প্ৰতিটো দিনৰ কথা। মা, মই ৰ'দত জোৰকৈ দৌৰিব পৰাই নাই। বুকুখনৰ সোঁফালে টানি ধৰিছে মা। মা, মই বেছিকৈ ফেপাইছোঁ কিয়? মোৰ গুৰুসাই নোৱাৰিছে বিষ সহ্য কৰিব। মা, মই দৌৰিম। পকা খুটাৰে ঘৰখন সাজিম। আৰু তোৰোচোন দেখাই নটনা হৈছে। কি হা মা, চন্দনৰ জীয়েকক তোৰ দায়িত্ববোৰ সঁপিম। মা, মই দৌৰিম মা।